No, it is really sure. All of say, she's a mukong and wise. If I bow on nine looking bobinabona, Taman Borhon, Mutu, who is a brass faces, all over faces, coat home, yet man, bathroom all at a head. Do I dig that? I'm going to go to the house. I don't know if you can get a little bit of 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 I don't know. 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 First of all, packing go along. The same thing. Wow! What are you doing? Hey, come here, Luyan. Hey, Gujana hai, sokar hai, yad de, ra sokar tad de. Hey, phale aaman gusi jol. Hey, yalo bho kaise nilo ya? Lo ya, bhai, guna hai. Yalo bhoat paan hai. Pusile sabko tukita kela tu blogu ulai jabo, kela sabo. Content কিন্তু আহি যাব হাত কালি হি কি লৈছিল সেন্ট্রো হে কেন ভাবিছে কিলে আপুনি এই ফালে এটো এই এটো নহবগে তেলিলে যাব নাই Tell us all the way. Tell you what I block to the TV. Block to the video and again. A bullet happy over by Pokila. Here's the other way. Kill off. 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 Kill off
হোটেল এসাহে কোন মেইন জায়গা দিব গল মানুষ নাই চোন ইয়াত বোলা বহুত উঠিল পাক চাই ল হোটেল ক'ত আছে জিৰ' ভেলি এইটো জিৰ' ভেলি টাউন হে আহি মেলি ইয়াতে হোটেলখন ল'লোহি মানে চ' আহি আপোনাৰ চেণ্টাৰতে ৰুমটো ল'লোঁ এইটো হাজাৰ টকা মানিলে পাঁচটা ল'ৰাৰ ভিতৰত সেইফালেও অকল গা চা ধুব লাগে তাৰপৰা আৰু জিৰ' ফেষ্টত যোন আজি মহিত চোৱা নাই ন দামটো বহুত চ' আজি তাকে যাওঁ নাযায় চাই লওঁ যোৱাকালি আছিলে 4700 আজি 5000 ওপৰ হৈ যাব পাৰে চ' সেইটো কাৰণে চাই লওঁ ইমান বাজেটো নাই মানে কম বাজেট বহুত চ' নাহাতকে ৰেডি হ'গে আমি ইয়াৰ পৰা চৰকাৰ জোতা লগা নাই চ' তলটো নাই না তলটো মানে পোৱা লেতেৰা হৈ গ'ল বিজি মানুহ চ' এতিয়া যাওঁ লগৰকেইটা বাহিৰতে আছে মানে চ' সেইটো কাৰণে অলপ গা পা ধুই চুলি তুলি অলপ চচমাযোৰ লগাই ল'ম ফ্ৰেছ ফ্ৰেছ হৈ মেলি এইফালে আছিলে খাবলৈ চ' অলপ ভাত হয় হেৰিও চিনি পাব লাগিব না সেইটো এইখনতে হেৰিটো গাহৰি নাখায় না তই গাহৰি খাবি নেকি ইফালে বৈ বৈ ভালেই মানে যোৱাকালি ভালেই আছিলে না গাহৰিটো অঁ তই নাছিলি নহয় তইতো হেৰিলে গৈছিলি মই গাহৰি আছিলে জানো আছিলে পৰক ফ্ৰাই আৰু হেৰি 300 এক প্লেট আৰু দিছিলে যিমান দিম পিছ একাল্লিছ দুটাৰ কাৰণে চাবিছে হেৰি লগত ইয়াত মানে আপোনাৰ ৰেষ্টুৰেণ্টখন বিচাৰি আছোঁ ৰেষ্টুৰেণ্ট ইফালে লগতে ৰখি আছোঁ ৰেষ্টুৰেণ্টখন আগত আছে মোৰ চেইন পাতে খোলা আছিলে সেইখন চেইন পাত মাৰি লৈছোঁ তেওঁ লগৰবিলাক ক'ত গ'ল ই কেলা তন্দুৰী আইটেম খাব গৈছোঁ গাড়ীখন এখন কোনখন গাড়ীখন এনেই কি কৰি আছে চব ভাত খাব ৰখি আছোঁ ভাত খাবলৈ মানে এতিয়া কেইটা বাজিলে টাইমটো কেইটা হ'ল এটা এটা 10 হৈ গ'ল যাওঁ এইফালে হোটেল এখন আছে তালৈ যাওঁ ক'ত তাত 250 এইফালে সুধি আহোঁ নে মোক ৰ অহা ৰেষ্টুৰেণ্ট মন গৈছে বে বইল এতিয়া ক'ত পাবি এতিয়া এখন পাই বইল লৈ লওঁ বইল পৰক চলা খাওঁ মন যোৱা নাই বইল পৰক লৈ লওঁ মই ভেজ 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 থালি লৈ লওঁ অমলেট লৈ ল'বি আৰু এটা ভেজ থালি এটা লগতে অমলেট লৈ ল'বি খানা বুজা না অৰ একটো আছে একটা আগত আহিব পাৰে আৰু এটা আহিব পাৰে যদি খাই খাব এই ক'ত বহি লৈছে এবাৰ দে খাব খানাটো খাই লওঁ ভাজি চাটনি পাপৰ আৰু দাল দালিটো আহিব আছে ইয়াৰটো আহিব আছে ভোক লাগিছে বহুত দালি ভাত আৰু চিকেন ফ্ৰাইড ৰাইচ চিকেন মই আমলেট আৰু এই জলকীয়া পিঁয়াজ এইকেইটা হা তোমাৰ ইটালী কোনে শিকাই দিলে কোৱা মাথাটো চুবাই নাই বাৰু ৰাতিপুৱা চুবাই আছে এনেই উচে মেৰা কে ফায়দা হোৱা মুঝে ক্যা মিলা বতাও হ'বলা হোটেলৰ পৰা এইখন উলিয়াই দিব লাগিব ফাৰ্ষ্ট অফ অল ন অ'হ আপোনাৰ আকৌ টেণ্টত বেলেগ টেণ্টত যাম মানুহ এতিয়া দি দিয়া
সিলটিল অহা পাছত মানে আপোনাৰ গম পালো টিকেটৰ প্ৰাইচ বহুত বহাই দিছে। আগতে 3000 আছে, 3000 বাজেট লৈ আমি আহিলো, কিন্তু এতিয়া আপোনাৰ 4700 5000 এনেকুৱা এনেকুৱা হৈ গ'লগে। চ' এইটো কাৰণে ইমান কেলে বহাই যায় গম নাপাওঁ। মিডিল ক্লাছ ফেমিলিৰ কাৰণে অহাটো ভাল নহ'ব ইয়াত, আকৌ গাড়ী হঠাৎ ভৰোৱা আকৌ উলিওৱা বৰ ঝামেলা হ'ব। কিন্তু সেই ৰাতিৰ কাৰণে কিবা এটা বজাৰ কৰিলে চিপছ টিপছ, মানে তাত চিপছ টিপছ পাবলৈ চাবলৈ নাই। চ' সেইটো কাৰণে ইয়াতে বজাৰ চজাৰ কৰি দিছে আৰু। চিপছবিলাকৰ চুলিখিনি কেনেকুৱা লাগি আছে বাৰু, কিহৰ লৈ লোৱা গম পাইছা নাই? এইবিলাক ক'ৰ পৰা আহিছে? সেই কেৰেলা, কেৰেলা চেৰেলা বহুত দূৰ দূৰ পাইছে মানুহ চানো। আমি দূৰ পাৰিব লাগিছিলে দেই বাৰু, আৰু কিমান দূৰ পাৰিলোঁ আকৌ ইয়াৰ পৰা কেৰেলা গৈ আহিলোঁ হৈছে। তুমি কি হেৰি ল'ব আহিছা নেকি? এইয়াত কি ল'ব আহিছা? গৈ খাওঁ দেখিবা নালাগে আমাৰ আগত। তুমি ইয়াত আহিছা বুলি ভাবিছিলোঁ? ক'ৰ কোনোবা তুমি তুমি সেইটো পাবা জানো? আজি চাওঁ প্লেনটো কি কি হয়, এই জানে যাব পাৰোঁ নাযাব পাৰোঁ। আজি ৰাতিকে, আজি ৰাতিলৈকে ওলাই দিব লাগিব, তালে টিকেট পালে যাম। ঔ ঔ বিহুটো মজা হ'ব দেই ভাই।